এনাছ এণ্টাৰপ্ৰাইজ ইউটিউব চেনেললৈ স্বাগতম। আজি কিন্তু মই আপোনালোকক কি জানেনে, সাৱধান কৰি দিয়াৰ কাৰণে আহিছোঁ। মানে একচুৱেলি আপোনালোকে এইটো নাভাবিব যি মানে কি মই মানে ধৰক কৰাৰ কাৰণে বেয়া পাইছোঁ বা আপোনালোকে কৰিব বিচাৰিছে। মই আপোনাৰ তাৰমানে কি জানেনে, মই বেয়া পাওঁ বুলি এই বস্তুটো কিন্তু নাভাবিব। মই আপোনালোকক এটা কাৰণতে সাৱধান আজি কৰি দিব আহিছোঁ। কাৰণটো হৈছে কি জানেনে, মই বহুত মানে এতিয়া খালি কি জানেনে, খালি বিজনেছ ৰিলেটিভ মানে আমি চাব ভিডিঅ' মানে ভিডিঅ'বিলাকত খুব মানে আচৰিত আচৰিত কথা আপোনালোকক কৈ দিব ইউটিউবত, যি মাহে 50,000 টকা কামক। মই আজি যিটো টপিকৰ ওপৰত মানে কথা ক'ব আহিছোঁ, সেইটো টপিক মানে মই মোৰো আগতে বহুতকেইটা ভিডিঅ' দিয়া আছে, কিন্তু মানে কি এৰে ওপৰতো দিয়া আছে ভিডিঅ' এতিয়া, কিন্তু এইখিনি কথা আজি কিন্তু মই অলপ বেলেগ কাৰণত মানে আজি মই এইখিনি কথা ক'ব আহিছোঁ। প্ৰব্লেমটো হৈছে ক'ত জানেনে, মই আজি যিটো কথা ক'ব আহিছোঁ সেইটো হৈছে পেপাৰ প্লেটৰ মেচিং, অৰ্থাৎ এৰে মানে কি মেচিঙৰ ওপৰতে মই আজি কথাটো ক'ব আহিছোঁ পেপাৰ প্লেটৰ ওপৰত। অকল পেপাৰ প্লেট বুলি নহয় কিন্তু মানে বহুত ইয়াৰ লগত এনেহান ৰিলেটিভ বহুতকেইটা বিজনেছৰ ওপৰত মই আজি কথাখিনি ক'ব আহিছোঁ। আপুনি ইউটিউবত চাব, পেপাৰ প্লেট বুলি চাৰ্চ কৰাৰ লগে লগে বহুত আপুনি পেপাৰ প্লেটৰ মানে বিজনেছ পাই যাব। কিন্তু কথাটো হৈছে কি, মেচিংটো আপুনি য'তে ত'তে পাই যাব। মই আপোনালোকক ক'লোঁ হয়তো কম দামী বেছি দামী মানে সেইটো মই আগত ভিডিঅ'বিলাক দিয়া আছে, চাই ল'ব লাগে। আপোনালোকে আপোনাক এটা মেচিং এটা গোটেই দিব, সেই লাভটো হৈ আছে কাৰ জানেনে, বাহিৰৰ যোনখিনি মানুহৰ। আমাৰ কিন্তু গুৱাহাটীত মেচিং নবনয়, গুৱাহাটীত কোনেও মেচিং নবনয়, মেচিংগিলাখান বাহিৰৰ পৰা আনে, কেলকাত্তা এই কেলকাত্তাৰ পৰা বেছি মানে বেছি কৰি মেচিং আহে আৰু। লাভটো হৈ আছে কিন্তু তাহাঁতৰ, আমাৰ ইয়াতে মানে কি হৈ আছে পেপাৰ প্লেটৰ মানে আমাৰ অসমীয়া মানুহখিনিৰ প্ৰব্লেমটো ক'ত হৈ আছে জানেনে, এই পেপাৰ প্লেটৰ কিন্তু ব্যৱসায় অসমীয়া এটাও নাই। মই আপোনালোকক আগতেও কৈছোঁ অসমীয়া আছে বোধহয় খুব বেছি এটা দুটা, তাহাঁতে মানে কি কৰে মালটো গুৱাহাটীৰ পৰাই উঠৈ বেছি কৰি উঠৈ ৰান্ধক অলপ কমত দে তাহাঁতে বিক্ৰী কৰে। তাহাঁতে কিন্তু ডাইৰেক্ট মালটো কিন্তু নানে, মানে কেলকাতাৰ পৰা মালটো ডাইৰেক্ট নানে। মই আজি প্ৰব্লেমটো ক'ব যাই আছোঁ, মেচিংটো আপোনালোকে পাই যাব য'তে ত'তে মেচিং পাই যাব, কিন্তু প্ৰব্লেমটো হৈছে কি জানানা, এই মালটোত, এই মাল বিক্ৰী কৰা গুৱাহাটীত খালি কেইটামান ব্যৱসায়ীয়ে কেইটামান মানে আঙুলি মূৰত গণিব পাৰি আৰু 10-20জনমান মানুহ আছে এই বিক্ৰী কৰা মানে গুৱাহাটীত মানে হোলচেল কৰা, আৰু বাহিৰৰ পৰা তাহাঁতে মাল আনে। বাহিৰৰ পৰা মাল অনা মানুহ খুব বেছি, মই আপোনালোকক যদি ক'ব যাওঁ গুৱাহাটীখনত খুব বেছি 10-20জন মানুহ পাব। তাহাঁতে কৈছে কি জানেনা, এটা তাৰমানে দামটো তাৰমানে এটা আলোচনা ভিত্তিত গোটেইকেইটা তাতে একেই পাব, আপুনি অলপো কম বেছি নাপায়। আৰু হয়তো ক'ৰবাত 10-20 টকা ইফাল ইফাল হ'ব, তাতকৰি কিন্তু বেছি নহয়। আৰু গুৱাহাটীত এনে এটা জেগা নাই, মই যিটো জেগাত পেপাৰ প্লেট মই বিচাৰি জনাই দাম মানে ক'ত কিমান। আৰু আমাৰ অসমীয়া মই যিমানকেইটা পাইছোঁ তাহাঁতে আপোনাক গুদাম চুদাম দেখাব নোৱাৰে, তাহাঁতে ক'ব কি মোৰ গুদামত আছে পইচাটো দিয়ক আনি দিয়ক, তাৰমানে পইচাটো দিয়ক তাহাঁতে কিনি আনি আপোনাক দিব, গুদাম নাই। হয়তো দুজন এজন থাকিব পাৰে, মই নাথাকিবলৈ নকওঁ। প্ৰব্লেমটো হৈছে কি, এই মেচিং আপোনালোকে পাই যাব গুৱাহাটীতো পাব, মই নাপায় বুলি নকওঁ। বেপাৰী আকা লাগে ট্ৰাকত আক ট্ৰাক মাল লৈছে, মেচিং লৈছে আনি এটা ধাম ধুম বেচিছে, কিন্তু কিনাৰ পিছত গম পায় যি মানে বিজনেছখন কিনিলোঁ মেচিংটো মই, কিন্তু বিজনেছখন মই এতিয়া লাভৱান হ'ব পাৰা, লাভৱান হ'ব নোৱাৰা কাৰণ এইটোৱে যে পাতটো আপুনি গুৱাহাটীত কম দামত নাপায়, একদম খাটাং মই আপোনালোকক কৈ দিছোঁ। এটা যিমানকেইটা বেপাৰী আছে চবৰ তাতে একে দাম, কম দামত আপুনি ক'তোৱে এই মাল নাপায়। দৃষ্টিটো আছে ধৰক কেইটামান বেপাৰী, প্লেটটোতো আপুনি কেইটামানহে বেপাৰী পাব, একদম ইংকৰি ইংকে গণিব পাৰিব যাত তাতে মানে প্লেটৰ এই মাল পাব। সেইকাৰণে মই আপোনালোকক একদম মানে আজি মই এইটো আচলতে আপোনালোকক সাৱধান কৰি দিছোঁ, যাতে আপোনালোকে পেপাৰ প্লেট ব্যৱসায়খন কৰাৰ আগত আপোনালোকে কিন্তু অলপ মানে কি জানে স্পেচিয়েলভাৱে আপোনালোকে অলপ চিন্তা কৰি চাব। মই কিন্তু আপোনালোকৰ এইটো কথা মই বাৰে বাৰে কৈছোঁ, মোকো বহুতে ফোন কৰিছে বা এটা মেচিং ল'ব লাগে বা হেৰি ল'ব লাগে। মই আপোনালোকক ডাইৰেক্টলি মই হাক নেদাওঁ যে আপোনালোকে ল'বা নালাগে, লওক, ব্যৱসায় চবেই কৰিব লাগে, মই নালাগে বুলি নকওঁ। কিন্তু লোৱাৰ পিছত আপোনালোকে কিন্তু এই বস্তুটো মইতো ডাইৰেক্ট কৈ দিওঁ আপোনালোকক 2 টকা লাভ হ'ব বা 1 টকা লাভ হ'ব পাৰ পেকেট, কিন্তু ইমান সহজ নহয়। 1 টকাকৈ লাভ হ'লে আপুনি কিমান মাল বেচিব লাগিব, 1,500 টকা এটা কাম হৈছিলে, আমি 500 পেকেট মাল বেচিব লাগিব এই 20খান কৰি, ইমানো কিন্তু সহজ মানে অকল মানে এই পাত বিক্ৰী কৰি 500 টকা কামো কিন্তু ইমান সহজ নহয়। সেইকাৰণে মই আপোনালোকক কওঁ
আপনালোকে রিপিট চিন্তা কৰি চাব কিন্তু মোবাইলত আপনালোকে যি এডভাৰ্টাইজমেণ্ট চালাব মাহত 50,000 টকা কামক 1,00,000 টকা কামক এই পেপাৰ পিলেট মেচিং বহে আপনালোকে তাৰমানে ব্ৰেইন আপনালোকৰ নষ্ট হৈ যাব মই আপনালোকক কৈছোঁ যদি কোনোবাই অকলে আমাৰ মই আমাৰ অসমীয়াখিনি কৈছোঁ মই বাহিৰত চকু নাই বাৰু যদি আমাৰ কোনোবা অসমীয়াই এই পেপাৰ প্লেট বনে যদি মাহত 50,000 টকা লাভ কৰিব পাৰিছি মোৰ এই চেনেলটো চাই আপোনালোকে কমেণ্ট কৰিব মই আপোনালোকক এইটো চেলেঞ্জ হিচাপত কৈছোঁ যদি আপোনালোকে 50,000 টকা লাভ কৰিব পাৰিছি এক মাহত এই পেপাৰ প্লেট বিক্ৰী কৰি পেলাই কিন্তু মই কওঁ এখন বেপাৰ এনে বেপাৰখন ভাল কিন্তু কি জানে মাল এভেইলেবল নহয় গুৱাহাটী এভেইলেবল মাল আপুনি নাপায় নামানতো গাড়ী চাড়ি যদি 5-6 দিনমান বন্ধ থাকে না আপুনি মালে পাব নহয় বিচিৰি বিচিৰি মাথা আপনার নষ্ট হয়ে যাবে এখানি মাল দামত কিনে আনব তার 5 দিনের পিছত গাড়ি খোলা দিলা আপনি মানে কি কম দামত মাল বেশি পেলা আইব হ্যাঁ নাই কন্ডিশন মানে আমার গেছি তো আপনার লোকে চাই লব তো নমস্কার।